আৰু তৃতীয়তে আমাৰ মাজত উপস্থিত আছে সমাজকৰ্মী আৰু আমাৰ আৰু আমাৰ মাৰ্চগাঁও গ্ৰামৰ সন্মানীয় সভাপতি ডাঙৰ আমাৰ মাজত উপস্থিত আছে, তেখেতকো আমি আজি আপুনি ৰাজহুৱা ইফতাৰ অংশগ্ৰহণ কৰিলে, আপোনাৰ অনুভৱ কেনে? অনুভৱটো মানে মই ক'ব নোৱাৰোঁ, বুজাব নোৱাৰোঁ। এটা সাংঘাতিক ধৰণৰ অনুভৱ হ'ল। মই ৰাতি 3:30 বজাত চেহেৰি খাই 3:30 বজাৰ পিছতে চেহেৰি খাই দিনটো ৰোজা ৰাখিলোঁ আজি। আৰু শ্বাহজাহান আলিৰ ঘৰত মই আছোঁ, দিনটো তাতে মই ৰোজা ৰাখিলোঁ আৰু এতিয়া মই ইফতাৰ কৰিলোঁ। মোৰ এবাৰো অনুভৱ নহ'ল, মই পানীও খোৱা নাছিলোঁ, কিন্তু মোৰ অনুভৱ নহ'ল যে মোৰ পিয়াহ লাগিছে, মোৰ ভোক লাগিছে। মই এই কথাটো বৰ আচৰিত পালোঁ, কাৰণ মই বছৰত 9 নৱৰাত্ৰি ব্ৰত ৰাখোঁ, নৱৰাত্ৰি পূজা কৰোঁ, মই ঘৰত নৱৰাত্ৰি ব্ৰত ৰাখোঁ। নৱৰাত্ৰি ব্ৰত ৰখাৰ সময়তো আমি পানী খাওঁ বা কিবাকিবি খাওঁ, ফল মূল খাওঁ, কিন্তু আজি একেবাৰে নিৰ্জল উপবাস য'ত মানে পানীও নাই, তাত তথাপিতো মই ইমান সুস্থ হৈ থাকিলোঁ। এই কথাটোত মই এটা ঐশ্বৰিক শক্তি, ঐশ্বৰিক মহিমাৰ মানে মই দেখিলোঁ আৰু এইটো মোৰ ডাঙৰ উপলব্ধি। আটাইতকৈ বেছি ভাল লগা অনুভৱটো আছিলে যেতিয়া খাদ্য সম্ভাৰ, বিভিন্ন খাদ্য সম্ভাৰ সন্মুখত লৈ আৰু আল্লাহৰ নিৰ্দেশলৈ যেতিয়া আমি অপেক্ষা কৰি আছিলোঁ ইফতাৰ কৰিবলৈ, সেই অনুভৱটো আছিলে অবিস্মৰণীয় আৰু মই জীৱনত এইটো কেতিয়াও পাহৰিব নোৱাৰিম। প্ৰথম ৰোজা আপোনাৰ? হয়, মোৰ জীৱনত আজি প্ৰথম ৰোজা, আৰু কাইলৈও ধৰিম, পৰহিলৈৰ পৰা ধৰিম আকৌ। বাইদেউ, পবিত্ৰ ৰমজান মাহত মানে এই যে মছজিদ ভঙা, মন্দিৰ ভঙা, এনেকুৱা ধৰণৰ মন্তব্যবিলাকক আপুনি কি বুলি কওঁ? মুখ্য মানুহৰ কাম। আচলতে চাওক, মই আজি ৰোজাত আছোঁ, এই জাষ্ট মই ইফতাৰ কৰি উঠিলোঁ। আচলতে ৰোজাত থাকি এইবিলাক কথা আমি পাতিব নালাগে। আচলতে ৰোজাত থাকি আমি কাৰো প্ৰতি বিদ্বেষ, কাৰো প্ৰতি বেয়া ভাৱ ক'ব, সমালোচনা কৰিব নালাগে। কিন্তু এজ ৱেল এজ মই এগৰাকী সমাজৰ হৈ মাত মতা মহিলা হিচাপে এই কথাটো মই ক'বই লাগিব, যিহেতু ৰোজা আল্লাহে নিজেই কৈছে যে কৰ্মটো আমাৰ এটা ধৰ্ম, গতিকে এইটো মই কৰ্ম বুলি লৈছোঁ। ধৰ্মৰ পৰা মই আঁতৰি আহি এতিয়া মই কৰ্মত ৰৈছোঁ আৰু আপোনালোকৰ সাংবাদিক বন্ধু সকলো, আপোনালোকেও কৰ্ম কৰিছে, গতিকে এই কথাখিনি সমাজলৈ জনাই দিয়াটো মোৰ দায়িত্ব, কাৰণে ৰোজা মাহটো মই এই কথাখিনি ক'বই লাগিব। তাৰ কাৰণে মই প্ৰথমতে আল্লাহৰ ওচৰত, ভগৱানৰ ওচৰত, সৃষ্টিকৰ্তাৰ ওচৰত ক্ষমা বিচাৰি লৈছোঁ। কিন্তু যিসকলে আপোনাৰ এই মছজিদ ভঙা, মন্দিৰ পতা এইবিলাক কৈছে, এওঁলোক আছে যধামুখ, মূৰ্খৰ মানে এটা আপোনাৰ লিমিট পাৰ কৰি গ'ল, তেওঁলোকে একোৱেই নাজানে। তাৰমানে তেওঁলোকক এতিয়া কোনোবাই মানে সচেতন মানে বয়োজ্যেষ্ঠ লোকে, আমাৰ সমাজৰ বয়োজ্যেষ্ঠ লোকে এচাৰি এডাল লৈ খুব পিটন দি পিটন দি ডিঙিত এডাল এৰাল লগাই ক'ৰবালৈ লৈ যাব লাগে, LP স্কুলো নহয়, ক'ৰবাত গছৰ তললৈ লৈ গৈ তেওঁলোকক অলপ শিক্ষা দিব লাগে। খুব মানে বয়োজ্যেষ্ঠজন, দেই মই বাৰে বাৰে কৈছোঁ, বয়োজ্যেষ্ঠজনে তেওঁলোকক কাণত ধৰি শিক্ষা দিব লাগে যে সমাজত থাকিলে মুখখন আছে বুলিয়েই যাতা কথা ক'ব নাপায়, যিটো কথাই সমাজ বিনষ্ট কৰে, এই কথাসমূহৰ পৰা আমি আঁতৰি থাকিব লাগে। গতিকে মই কৈছোঁৱেই, ছাগলী বুলি ক'লেও বেয়া হয়, তথাপিও কৈছোঁ, ছাগলীয়ে এইবিলাক কথা কৈয়ে সেইবিলাক কথাত আমি গুৰুত্ব দিব নালাগে।